নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল SBI ফেক্টৰী। বন্ধুসকল, আমাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে ৱেলকাম জনাইছোঁ আমাৰ চেনেললৈ। বন্ধুসকল, ইতিমধ্যে আপোনালোকে থাম্বনেইল আৰু টাইটেল চাইতো গম পাইছে ভিডিঅ'টো। বন্ধুসকল, ইতিমধ্যে ছ'চিয়েল মিডিয়াত চৰ্চা হৈ থকা গোৱালপাৰাৰ এজন ইউটিউবাৰ মুস্তাফিজুৰ ৰহমান, আপোনালোকে সকলোৱে চাগে নিশ্চয় ইতিমধ্যে গম পাইছে। তেওঁ উত্তৰ পূৰ্বাঞ্চলৰ সকলোতকৈ ধনী ইউটিউবাৰ বুলি জনা যায় আৰু তেওঁক ডিম্পু বৰুৱাৰ সৈতে কম্পেয়াৰ কৰা হৈছে। বন্ধুসকল, এই সন্দৰ্ভত ডিম্পু বৰুৱাই নিজৰ ৰিপ্লাই দিছে। নিজৰ ফেচবুক একাউণ্টতে তেওঁ এটা পোষ্ট কৰিছে। মুস্তাফিজুৰ ৰহমানৰ সন্দৰ্ভত তেওঁ এটা পোষ্ট কৰিছে। মই আপোনালোকক পোনে পোনে সেই পোষ্টটো দেখুৱাম। বন্ধুসকল, পোষ্টটো দেখুৱাৰ আগতে এটাই ৰিকুৱেষ্ট, যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এনেকুৱা ধৰণৰ ছ'চিয়েল মিডিয়াৰ আপডেট, যিকোনো আপডেট সকলোতকৈ আগত আমাৰ চেনেলত আহে। বন্ধুসকল, আপোনালোকৰ পোষ্টটো মই পঢ়ি শুনাই দি আছোঁ, আপোনালোকে প্ৰথম স্ক্ৰীনত চাই লওক। বন্ধুসকল, ডিম্পু বৰুৱাই লিখিছে, দুদিনমানৰ পৰা কিবা আছামৰ নাম্বাৰ 1 ইউটিউবাৰক লৈ বহুত পোষ্ট কৰি আছে। মই এটা কথা ক'ব বিচাৰিছোঁ, যাৰ লগত মোৰ তুলনা কৰি আছে, মানে মুস্তাফিজুৰ ৰহমান, তেখেতৰ আৰু মোৰ মাজত কম্পেয়াৰ পচিবলে নহয়। তেখেতে ভিডিঅ' বনায় হিন্দীত, তাকো মিউজিক ভিডিঅ'। তেখেতৰ টীম আছে, তেখেতৰ ভিডিঅ' বেলেগ কাউণ্ট্ৰি চাই, তেখেতৰ ভিডিঅ'ৰ কনচেপ্ট বেলেগ, চব বেলেগ। আৰু মই হ'লোঁ অসমীয়া ভাষাত ভিডিঅ' বনাওঁ, অনলি অসমীয়া বুজি পোৱা মানুহে চায়, তাকো মিউজিক ভিডিঅ' নহয়, সম্পূৰ্ণ বেলেগ। মোৰ ব্লগ ভিডিঅ' এডুকেশ্যনেল ভিডিঅ' হয়। চাওক, তেনেকুৱা এটা চেনেলৰ মালিক আছামৰ হয় বুলি জনাই দিয়াৰ বাবে নিউজ চেনেলক ধন্যবাদ। কিন্তু মোক লৈ কম্পেয়াৰ কৰিব নালাগিছিল। নিউজ চেনেলটোৰ থাম্বনেইলত মই আৰু ক'ৰ পৰা টপকিলোঁ বুজি নাপালোঁ, হাঁহি ইমজি দি দে আৰু ডিম্পু দাই লিখিছে। এণ্ড আৰু এটা কথা, নাম্বাৰ 1 বুলি ক'লে অনলি এটা কম টাইমৰ বাবেহে থাকিব পৰা যায়। যিকোনো মানুহ যিকোনো ফিল্ডত এলৱেজ নাম্বাৰ 1 নহয়। মোক এইবোৰ নাম্বাৰ 1 নাম্বাৰ 2 নাম নিদিবহে। মোৰ নাম ডিম্পু বৰুৱা, একৰ্ডিং টু কষ্টি।